বিজ্ঞান মনস্কতা তথা বিজ্ঞানৰ আকৰ্ষণৰ বৃদ্ধিৰ বাবে ছাত্ৰ-ছাত্ৰীৰ মাজত গুৱাহাটী আইআইটিৰ এটা গৱেষক দলে কাজিৰঙাত অনুষ্ঠিত কৰে এক শৈক্ষিক সজাগতা সভা। কাজিৰঙা নেশ্যনেল পাৰ্ক হাইস্কুলত মঙলবাৰে অনুষ্ঠিত এই শৈক্ষিক সভাত অঞ্চলটোৰ 5খন বিদ্যালয়ৰ শতাধিক ছাত্ৰ-ছাত্ৰী উপস্থিত থাকে। উল্লেখযোগ্য যে হেমচন্দ্ৰ গোস্বামী ন্যাসৰ সৌজন্যত গুৱাহাটী আই আই টিৰ এটা গৱেষক শিক্ষকৰ দলৰ সহযোগত বিদ্যালয়ে বিদ্যালয়ে অনুষ্ঠিত কৰি অহা হৈছে এই ভ্ৰাম্যমান শৈক্ষিক সভাৰ। অনুষ্ঠানৰ প্ৰকল্প বিষয়া ডক্টৰ ফলদ্ৰুম শৰ্মাৰ নেতৃত্বত অনুষ্ঠিত হোৱা এই শৈক্ষিক সভাত ছাত্ৰ ছাত্ৰীৰ উপযোগী হোৱাকৈ আকৰ্ষণ বৃদ্ধিৰ লক্ষ্যৰে বিজ্ঞানৰ বিভিন্ন মেজিক আদি প্ৰদৰ্শন কৰাৰ লগতে মননশীল প্ৰশ্নোত্তৰ শিতান অনুষ্ঠিত কৰা হয়। সাধাৰণতে ছাত্ৰ ছাত্ৰীৰ মাজত বিজ্ঞানৰ প্ৰতি এটা অহেতুক ভয় থাকে আৰু সেই ভয় ভাঙিবৰ বাবেই হেমচন্দ্ৰ গোস্বামী ন্যাসৰ এই প্ৰচেষ্টা। ইফালে ন্যাসৰ এই প্ৰচেষ্টাক আদৰণি জনাইছে কাজিৰঙা নেশ্যনেল পাৰ্ক হাইস্কুলকে ধৰি স্থানীয় শিক্ষকবৃন্দই। এনেধৰণৰ শৈক্ষিক অনুষ্ঠানে ছাত্ৰ ছাত্ৰীৰ মাজত বিজ্ঞানৰ প্ৰতি থকা অহেতুক ভয় হ্ৰাস কৰিব বুলি আশা কৰা হৈছে। নাম হ'ল পণ্ডিত হেমচন্দ্ৰ ফাউণ্ডেশ্যন ফৰ পপুলাৰাইজেশ্যন অফ চায়েন্স এণ্ড আছামিজ কালচাৰ। এইটো এটা প্ৰজেক্টটো চলি আছে আমাৰ আই টি গুৱাহাটীত, এটা চেণ্টাৰ আছে চেণ্টাৰ ফৰ ইণ্ডিয়ান নলেজ ছিষ্টেমছ বুলি, তাতে এই প্ৰজেক্টটো চলি আছে স্পনচাৰ্ড বাই হেমচন্দ্ৰ গোস্বামী ফাউণ্ডেশ্যন। এইটো মানে কি, মই তাতে এজ এ প্ৰজেক্ট অফিচাৰ হিচাপে কাম কৰি আছোঁ। আমাৰ ইয়াৰ উদ্দেশ্যটো কি হয় যে আমি দেখোঁ যে আমাৰ এজ কম্পেয়াৰ্ড টু ডিফাৰেণ্ট ৰিজনছ অফ ইণ্ডিয়া, বেলেগ ৰাজ্যৰ তুলনাত আমাৰ চাওঁ যে আমাৰ অসমৰ ছাত্ৰ ছাত্ৰীৰ মানে চায়েন্সৰ প্ৰতি যিটো এটা আগ্ৰহ অলপ কম, মানে সংখ্যাটো কম। কোনোবাই যদি যায় যে চায়েন্স নপঢ়ি পেলাই কোনোবা আৰ্টছ বা কমাৰ্চ যদি পঢ়ায়, যেতিয়া যদি সুধোঁ কিয় পঢ়িছা, প্ৰথম উত্তৰটো বহুতো এইটো আহে যে মই চায়েন্স ভয় খাওঁ। চ' সেই ভয় বা এটা নোহোৱা কৰাই পেলাই এটা কনফিডেঞ্চ এটা সোমোৱাৰ কাৰণে, আৰু যিটো কনফিডেঞ্চ সোমোৱাব লাগিব স্কুল লেভেলতে, আৰম্ভণিতে যেতিয়া স্কুল লেভেলত সোমোৱা যায় তেতিয়া এটা সিহঁতৰ যেন ইণ্টাৰেষ্ট এটা যেন উঠক, সিহঁতৰ এটা এণ্ট্ৰি এটা আহক, আৰু ভৱিষ্যতেও যেন চায়েন্সৰ প্ৰতি যেন সিহঁতৰ এটা কেৰিয়াৰ যেন বনাব পাৰে, সেই কনফিডেঞ্চটো যেন থাকক, সেইকাৰণে আমাৰ সেই কামত আমি জড়িত হৈ আছোঁ। গুৱাহাটীৰো বহুত বেলেগ বেলেগ স্কুলত যাই পেলাই আমি চায়েন্স গেজেটছ কিছুমান এক্সপিৰিয়েঞ্চবিলাক আমি কৰি পেলাই দেখুৱাওঁ। তাতে ছাত্ৰ ছাত্ৰীয়ে বহুত কুৱেশ্যনছ সোধে, সিহঁতৰ মানে তেতিয়া ইণ্টাৰেষ্টটো গম পায়, মানে যেতিয়া বস্তু এটা কিতাপত পঢ়া আৰু যেতিয়া একচুৱেলি যেতিয়া বস্তু এটা কৰি পেলাই দেখুওৱা যায়, তেতিয়া হাতে কামে লাগি পেলাই যেতিয়া দেখুওৱা যায়, তেতিয়া সিহঁতৰ বুজাৰ শক্তিটো আৰু বাঢ়ি যায় আৰু ইণ্টাৰেষ্টটোও বাঢ়ে। গুৱাহাটীত কৰোঁতো বহুত কেইবাদিনৰ পৰাও কৰি আছোঁ, কিন্তু আজি আমি সেয়া কাজিৰঙা নেশ্যনেল পাৰ্ক হাইস্কুলত সুযোগটো পালোঁ। প্ৰিন্সিপাল ছাৰেও ভালেখিনি কোঅপাৰেট কৰিছে, মেনেজমেণ্টে ফুল ছাপোৰ্ট কৰিছে, যে আমাৰ ছেশ্যনটো আজি ইয়াতে চলি আছে। বেলেগ বেলেগ স্কুলৰ পৰা ওচৰ পাঁজৰ স্কুলৰ ষ্টুডেণ্টছে আহি পেলাই আজি সেই আমাৰ এই ইভেণ্টটোত পাৰ্ট লৈছে। চ' আশা কৰোঁ যেন আপোনালোকৰ জৰিয়তেও যেন চবকে যেন ক'ব পাৰোঁ যে আমাৰ এই কামটোৱে, ফাউণ্ডেশ্যনটোৱেও আৰু এই প্ৰজেক্টটোৰ পৰাও যে বহুত ছাত্ৰ ছাত্ৰী যেন লাভ হৈ আছে, আৰু ভৱিষ্যততো যেন আমি এনেকৈ প্ৰগ্ৰেম যেন কৰি গৈ থাকিব পাৰোঁ, চ' দেন আমাৰ এজ এ হ'ল আমাৰ অসমৰ ছাত্ৰ ছাত্ৰীৰ আৰু যেন ভাল হওক, আৰু যেন ভালকৈ আগবঢ়াই লৈ যাব পাৰে সিহঁতৰ নিজৰ কেৰিয়াৰটো। চ' সেইখিনিয়ে মোৰ ক'ব লগা আছে।